খবর লৈ আহিছো মাটিৰ খাজানা যিসকলে দি থাকিব লগা হৈছে তেওঁলোকৰ বাবে এই মুহূৰ্তত এটা ভাল খবৰ লৈ আহিছো আপুনি খাজানা দিবলৈ বারে বারে খাজানা অফিচলৈ দৌৰিব লগা হৈছে নেকি কাৰ্যালয় কাৰ্যালয় দৌৰি দৌৰি যদি আপুনি ভাগৰি পৰিছে তেনেহলে এটা ভাল খবৰ আছে যে আপোনাৰ মোবাইল ফোনটোতে সকলোবোৰ সম্ভৱ সকলোৱে জানে এতিয়া যেহেতু ই পেমেন্টৰ জানিক সুবিধা আছে সকলোবোৰ চৰকাৰী কাম-কাজ অনলাইনত সুবিধা আছে সমান্তৰালকৈ মাটিৰ খাজানাও আপুনি অনলাইনৰ জৰিয়তে দিব পাৰিব খাজানা অফিচলৈ আপুনি যাব নালাগে দীঘলীয়া শাৰী পাতিব নালাগে আপোনাৰ বাবে এটা ভাল খবৰ এই মুহূৰ্তত হবিস্তাৰে জনাব বিচাৰিছো কেনেকৈ আপুনি ই খাজানা দিব পাৰিব আৰু এয়া আপোনাৰ ফোনটোত কেনেকৈ সম্ভৱ হ'ব মাটিৰ খাজানা অনলাইনত কেনেকৈ দিব এই মুহূৰ্তত সেই খবৰটো আমি জনাব বিচাৰিছো প্ৰক্ৰিয়াটো জনাব বিচাৰিছো যে ফোনত আপুনি কেনেকৈ দিব পাৰিব মাটিৰ খাজানা দিবলৈ কাৰ্যালয় কাৰ্যালয় আৰু যাব নালাগে আপুনি দীঘলীয়া শাৰী পাতিব নালাগে ৰোদে বৰষুণে গৈ আপুনি হাৰাশাস্তিৰ সন্মুখীন হ'ব নালাগে অনলাইন পৰ্টেল যোগে আপুনি দিব পাৰিব মাটিৰ খাজানা আৰু UPI ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ডৰ ইত্যাদিৰ জৰিয়তে নেট বেংকিঙৰ জৰিয়তে আপুনি মাটিৰ খাজানা আপোনাৰ ফোনটোৰ জৰিয়তেই দিব পাৰিব হয় এয়া সম্ভৱ আৰু পঞ্জীয়নৰ বাবে আপুনি লগ ইন কৰক sewasetu.assam.gov.in আৰু জানিবলগীয়া থাকিলে ফোন কৰক 1800-345-3574 এই বিশেষ নম্বৰটোত আৰু মাটিৰ খাজানা অনলাইনত কেনেকৈ দিব এই সন্দৰ্ভত অসম চৰকাৰৰ তৰফৰ পৰাও এটা বিশেষ পোষ্ট কৰা হৈছে আৰু তেওঁলোকে যিটো পোষ্ট কৰিছে সেই পোষ্টটো এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিম ই প্ৰশাসন ব্যৱস্থাত গঢ়িছে শক্তিশালী অসম মুকলি হ'ল ই খাজানা অসমৰ সকলো মৌজাদাৰী এলেকাত মৌজাদাৰী এলেকাবোৰত এয়া সম্পূৰ্ণৰূপে সম্ভৱ 1 জুলাই 2023ৰ পৰা অনলাইন পৰ্টেলযোগে মাটিৰ খাজানা আদায়ৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু জুলাই মাহতেই তেওঁলোকে এটা পোষ্ট কৰিছে আৰু শেহতীয়াকৈ ৰাইজক মনত পেলাই দিবৰ বাবে আমি পুনৰ জনাইছোঁ এই কথা সকলো ধৰণৰ অনলাইন পৰিশোধৰ মাধ্যম যেনে UPI ডেবিট ক্ৰেডিট কাৰ্ড নেট বেংকিং আদিৰ জৰিয়তে আদায় দিব পাৰিব ই খাজানা আৰু পঞ্জীয়নৰ বাবে লগ ইন কৰক sewasetu.assam.gov.in এই সেৱা সেতু আসাম গভৰ্ণমেণ্ট.in ইয়াত আপুনি যাওক গুগলত গৈ লগ ইন কৰক আৰু তাৰ পাছতে আপোনাৰ নিকটৱৰ্তী PFC চেণ্টাৰত আপুনি গৈ সুধিব পাৰে ৰাজহুৱা যিটো সুবিধা কেন্দ্ৰ থাকে তালৈকো আপুনি গৈ সুধিব পাৰে কিন্তু আপোনাৰ হাতত যদি স্মাৰ্টফোন আছে আৰু যদি আপোনাৰ ইণ্টাৰনেট এভেইলেবল আছে এতিয়াই আপুনি sewasetu.assam.gov.in লগ ইন কৰক আৰু তাৰ পাছতে আপুনি মাটিৰ খাজানা তাত দিব পাৰিব ই পে'মেণ্টৰ অপশ্যনটো যিটো অপশ্যনত আপোনাৰ আহি যাব যে UPI নে ডেবিট কাৰ্ড নে ক্ৰেডিট কাৰ্ড আৰু তাৰ জৰিয়তে আপুনি ই খাজানা দিব পাৰিব আৰু যদি আপোনাৰ কিবা জানিবলগীয়া থাকে কিবা প্ৰশ্ন থাকে কোনো অভিযোগ থাকে খাজানাৰ ৰচিদখনক লৈ বা আপোনাৰ খাজানা অফিচাৰ কোনো বিষয়ে যদি আপোনাৰ এই সন্দৰ্ভত কিবা ক'বলগীয়া আছে তেনেহ'লে 1800-345-3574 এই নম্বৰটো এতিয়া মনত ৰাখক এই নম্বৰটো 24x7 খোলা থাকে বুলি জানিব পৰা গৈছে কিন্তু এটা কথা যদিহে ফোনটো অফ থাকে তেনেহ'লে আপুনি ইয়াত এটা টেক্সট মেছেজ এৰিব পাৰে আৰু সেই টেক্সট মেছেজটোৰ ৰিপ্লাই তেওঁলোকে কৰিব সম্পূৰ্ণৰূপে যে আপুনি যিটো অভিযোগ দিব বিচাৰিছে সেই সন্দৰ্ভত ৰিপ্লাই আপোনালৈ টেক্সট মেছেজত আহিব গতিকে কেতিয়াবা ফোন নালাগিব পাৰে যদিহে ফোন নালাগে তেনেহ'লে ইয়াত আপুনি এটা টেক্সট মেছেজ এৰিব পাৰে আৰু এই sewasetu.assam.gov.inত আপুনি লগ ইন কৰিলে ই খাজানা দিব পাৰিব গতিকে খাজানা অফিচলৈ আপুনি দৌৰি থকাৰ কোনো প্ৰয়োজন নাই অফিচে অফিচে আপুনি দৌৰি থকাৰ কোনো প্ৰয়োজন নাই দীঘলীয়া শাৰী পতাৰ কোনো প্ৰয়োজন নাই ৰ'দে বৰষুণে গৈ আপুনি হাৰাশাস্তিৰ সন্মুখীন হোৱাৰ কোনো প্ৰয়োজন নাই ই খাজানা এতিয়া সম্ভৱ আপোনাৰ মোবাইলটোৰ জৰিয়তে আপুনি নিজৰ UPI IDৰ জৰিয়তে খাজানা দিব পাৰিব সমান্তৰালকৈ আপুনি ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ডৰো ইউজ কৰিব পাৰিব মাটিৰ খাজানা অনলাইনত কেনেকৈ দিব আমি এয়াও জনালোঁ বিশেষকৈ sewasetu.assam.gov.inত আপুনি লগ ইন কৰিলে সকলোবোৰ গম পাব জানিবলগীয়া থাকিলে ফোন কৰিব বিশেষ নম্বৰটোত আমি ইতিমধ্যে জনাইছোঁ সেই নম্বৰটোৰ কথা আৰু নম্বৰটো যদি অফ থাকে তেনেহ'লে এটা টেক্সট মেছেজ এৰিব আৰু সেই টেক্সট মেছেজৰ ৰিপ্লাই আপুনি পাব মাটিৰ খাজানা অনলাইনত দিবৰ বাবে সাজু হওক আপোনাৰ হাতত যদি স্মাৰ্টফোন আছে আৰু ইণ্টাৰনেট যদি এভেইলেবল আছে তেনেহ'লে মাটিৰ খাজানা অনলাইনৰ জৰিয়তে এতিয়া সম্ভৱ আৰু জুলাই মাহৰ পৰাই আৰম্ভ হৈছে ই খাজানা প্ৰক্ৰিয়া অনলাইন পৰ্টেলযোগে আপুনি দিব পাৰিব মাটিৰ খাজানা UPI ডেবিট ক্ৰেডিট কাৰ্ড নেট বেংকিঙৰ জৰিয়তে আপুনি খাজানা দিবলৈ সাজু হৈ থাকক আৰু এয়া সম্ভৱ আপোনাৰ ফোনটোৰ জৰিয়তে লগ ইন কৰক sewasetu.assam.gov.inত